এখন মুখতে রাখি চাই ৰম যেন চকুলে, কিবা মৰম লাগে বহুতৰ মাজতে। কাক মৰম লাগে মন লাগে আৰু, তোকনো কেলে? মই আকৌ মোকে মৰম লাগে নেকি বোলো? হৈছে আৰু, মোৰ ইমানো বেয়া দিন পৰা নাই অ মইনা। বেছি কৰ অলপ, আ চাহ খাই লওঁ। ও চাহ এটা লৈ আহিছ যে। তহঁতৰ ঘৰলৈ গৈছিলোঁ, তোক নেদেখি ভাবিলোঁ খেতিত আছ চাগে, ভাবিলোঁ চাহ এটুপিকে বনাই লৈ যাম। দে ভালে কৰিলি। গাঁৱলৈ অহা নতুন ছোৱালীজনী কোনো? তোক কেনে লাগে? এনেই সুধিছোঁ আৰু, কালি লগ পাইছিলোঁ হাঁহি দেখুৱালে। হয় নেকি? তোৰ বেলেগ কাম নাই আৰু হা? এই এনেই সুধিছোঁ। কিবা কি এনেই সুধিছোঁ? কালি ঘপকৈ চকুত চকু পৰি গ'ল, হাঁহি দেখুৱালে ময়ো হাঁহি দিলোঁ আৰু। হয় নেকি? বেলেগ ছোৱালী চকু দিয় হা, আজিৰ পৰা যদি বেলেগ ছোৱালী চকু দিয় নহয় মা কুচম, মা কুচম, তোৰ চকু এটাও নথওঁ, দুইটা চকু ঘুকুটিয়াই উলিয়াই আনিম, আৰু যিজনী ছোৱালী চকু দিবি নহয় সেইজনীৰ চুলি এটালো নথওঁ। কৈ তোৰ আকৌ কি হ'ল? একো নাই হোৱা, নিজে কথাটো বুজি নাপায় মইহে মৰি থাকোঁ পিছে পিছে। কি ভৰভৰাই আছ? একো নাই। চে মুখখন বৰ মিঠা মিঠা লাগিছে, চাদা পাতি পোৱা হ'লে আনিবলৈও পাহৰি গ'ল নহয়। তই মোক সঁচাকৈ বহুত বুজি পাওঁ দেই। অকল মইহে বুজি পাব লাগে, নিজেতো একদম বুজি নাপাওঁ। কি বুজিব লাগে? ঐ চা, চাদা লাগিলে মৰি ঠুটৰিত ভৰাই দিম, যি কৰিবলৈ কওঁ তাকে কৰিম, কিন্তু মোৰ বাদে যদি তই বেলেগ ছোৱালী চাওঁ নহয়, চাবি না তোৰ দুটা চকু উলিয়াই কেইটা পাত লগাই বাটল গুটি মাৰিম। মন অকল মইনাৰ হয়, মইনাৰ যাওঁ। ক'ত যাওঁ? এইটোও বহিব নাই। ঐ ৰ, ময়ো যাম। এই ছোৱালী ইজনী কেলা, তই সঁচাকৈ মানুহ নেবি দেই। মইতো কৈছোঁ হ'ব ভাল পাওঁ ভাল পাওঁ বুলি, ইজনী সঁচাকৈ একো তই বুজি বুজি নাপায়। এইটো যা। আরে কিমান বা কব লাগে মই ঘর গৈ ফোন কৰিম বুলি, আরে রোদত রখি আছো একদম কুলা পৈ গৈছো দেখা নাই নেকি? আরে প্লিজ বুজ, অলপ পিছত ফোন কৰিবি। আরে মন কত যাও? এ অলপ আগব আহো, কি কৰি আছো? এ কি কৰিবি, একদম মাইকে মাথা খাই দিছি, একদম উঠোন পৰা রোদত থিয় হৈছো, ঘর নেটৱৰ্ক নেপায়। হেতু কথা অ, আৰু তই মই রোদত ঘুমানা আৰু কুলাও হোৱা নাই যে, কিবা ঘঁহিছ নেকি? এ বেলেগ একো নাই ও, এই মইনা কিবা ফেস ওয়াশ তা দিছিলে, নামটো মুস্তেক সিব্রিজ ফ্ৰম ফেচ ৱাশ, আৰু এইটো ঘঁহিলে মানে মুখখনত একো ঠাণ্ডা নাই গৰম একো অনুভৱেই নহয়। হয় নেকি? আৰু ইয়াত এল'ভেৰা আৰু বিছাবলল বুলি এটা বস্তু আছে, যিটোৱে তোৰ ছালৰ ৰঙা পৰা আৰু খজুৱতি একেবাৰে নাইকিয়াই কৰি পেলাব। এই মজাচোন, কিন্তু ইউজ কেনে কৰে এইটো? ব্যৱহাৰ কৰিবলৈ একদম সহজ, জাষ্ট প্ৰেছ কৰ, গালত এনেকৈ ব্ৰাছডালে সানি দে, তাৰপিছত মুখখন ধুই দে, আৰু ইয়াত চিমছ অৰ্থাৎ সাগৰীয়া পানীৰ অনুভূতি থকাৰ বাবে মুখখন পূৰা চেঁচা চেঁচা লাগিব। হিমালয়ত আছে নে মৰুভূমিত আছ গমেই নাপাবি। আচ্ছা কিন্তু পাম ক'ত মই এইটো? কেলৈ, আমাৰ ডেছক্ৰিপশ্যনত লিংক দি থোৱা আছে আৰু কমেণ্টত পিন কৰি থোৱা আছে। ভিডিঅ' ডেছক্ৰিপশ্যনত যাবি, তাত গৈ পিনি ইয়াত দুটা লিংক পাবি, এটা ফ্লিপকাৰ্ট আৰু এটা এমেজনত, তাৰ পৰা অৰ্ডাৰ দিব পাৰ। ও আচ্ছা, সেইকাৰণে ইমান ধুনীয়া হৈছে তই, মই কেলা আজিয়ে এটা অৰ্ডাৰ কৰিম। ঠিক আছে দিবি দে, হ'ব দে যা। আৰু আপোনালোককো কৈছোঁ, মই এই প্ৰডাক্টটো ইউজ কৰি খুব এটা ভাল ফল পাবলৈ সক্ষম হৈছোঁ, আৰু আপোনালোকে যদি এই প্ৰডাক্টটো কিনিব বিচাৰে তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যন বক্স আৰু কমেণ্ট বক্সত লিংক দি থোৱা আছে, তাৰ পৰা গৈ কিনিব পাৰে। ঐ মন, মন ক কেলে মাতিছিল? বজাৰ দুটামান কৰিবলৈ আছিলে, বল না তাক গৈ। গা ধুৱাই নাই নহয়, ৰ গাত ধুই লওঁ। এ এনেকৈ বৈ, এই ৰহ তেজ ওলাবি নিকিটাকে ভলাই লওঁ। মহাশয় আপুনি বজাৰ কৰিবলৈ যাব, ছোৱালী চাব নাযায় নহয়। এ ৰহ, হ'ব যা যা যা, মইও যাম নহয় লগত, কোনজন চাওঁ মইও চাই লওঁ।
কি হল ঐ কি ভাবি আছ? তাকে ও পয়সা কেটামান লাগিছিল। কে লাগে খেতি থাৰ মাৰিবলৈ? তই পাৰিবি নেকি? অলপ দিন পিছত ঘূৰাই দিম। ৰহ ভাবি চাব লাগিব। মা পয়সা কেইটামান দিবিচোন। কেলেও তোক পইচা? মনে বিচাৰিছিল ঘূৰাই দিব বোলে। মোৰ ওচৰত আছে কেইটকামান, কিন্তু আৰু লাগিব। অকল মন মনকে থাকিবি, নিব পাৰিবি, কিন্তু অহা মাহত ঘূৰাই দিব লাগিব। দেউতাৰ দৰৱ আনিব লাগিব, পইচা কেইটকামান আছে। ই দিম বুলি কৈছে নহয়? নিবি তেতিয়াহ'লে। তই ভাল অঁ এফালে আহ। কুঁ এইটো ল। কি হ'ল আকৌ নলওঁ যে? ক'ত পালি? মাক খুজিলোঁ, আৰু মোৰ লগতো কেইটকামান আছিলে। কি হ'ল? কেতিয়াবা ভাবোঁ জানো, ভগৱানে যাক দিয়ে ভাল কৰি দিয়ে, আৰু আমাৰ নিচিনাবোৰক এফালেও নিদিয়ে। সৰুতে মা দেউতাক হেৰুৱালোঁ, ডাঙৰ হ'লোঁ আইতাৰ লগত, আৰু চা দুবছৰ আগতে আইতাও ঢুকাই থাকিল। ৰাতি যেতিয়া বিচনাত পৰোঁ আৰু কষ্টবোৰৰ কথা মনত পৰে, তেতিয়া কেনেকুৱা ভাৱ হয় জানো? মাৰ বুকুত পৰি এবাৰ জিৰাবলৈ পোৱা হ'লে কৰোঁ মন, এইবোৰ চব কপালৰ লিখন। এতিয়া আমালোকে চা, দেউতাৰ বেমাৰ বেমাৰ কৰি গোটেই মাটি সম্পত্তি বিক্ৰী শেষ, তথাপিও জানো দেউতাক ভাল কৰিব পাৰিলোঁ। আজিওচোন তেনেকৈ আছে। হ'লেও তোৰ কাষত তোৰ সাহস হিচাপে মা আছে, কিন্তু মোৰ মই আছোঁ নহয়। তই মোক যেতিয়াই বিচাৰ তেতিয়াই কাষত পাবি, খালি তহে মোক পাত্তা নিদিয়। মই তোক আজিলৈকে তেনেকৈ ভবা নাই। কিয়? আৰে মই ভাবিম কি কৰিবলৈ, মোৰ আছে কিটো? একো নাথাকিলেও হ'ব, মাত্ৰ তই মোক মৰম দি যাবি আৰু মই তোৰ সাহস হৈ থিয় দি যাম। তো সেইজনী লাচু চাই এইটো। অই শুন, তই মোক তোৰ একো বুলি নাভাবিলেও নাই, কিন্তু মই তোক মোৰ সকলো বুলি ভাবোঁ। পাগল ইচ্ছা।
কৈছিলোঁ তোক সোনকালে যাগে বুলি, এতিয়া চা কিমান আন্ধাৰ হ'ল। তইহে অকলে অকলে কাম কৰি আছিলি আৰু তই অকল থাকিলে মই বেয়া লাগিল। এতিয়া বেয়া লাগিলেনো কি হ'ব, এদিনটো সকলোৱে ইয়াৰ দৰে তয়ো এৰি থৈ গুচিয়ে যাবি মোক। কি কলি তই চা, মুখত জীয়াহে তাকে নক'বি। কিনো ক'লো, সঁচা কথাটোহে কৈছোঁ। পইচা তই কিয় বুজি নাপাও, মোৰ মনৰ ভিতৰৰ কথাবিলাক বুজিবলৈ তই এবাৰো কিয় চেষ্টা নকৰ। মই তোক কিমান ভাল পাওঁ তই সেইটো কথা নাজাননে, আৰু মুখত জীয়াহে তাকে কিয় কৈ দিয়, মোৰ কি ভাল লাগে নেকি এনেকৈ। বুজি পাওঁ, কিন্তু মোৰ অৱস্থাত লৈছা, তই জানো এনেকৈ পাৰিবি। মন এটা কথা শুনিল, সঁচা ভাল পোৱা কেইটা ধন সম্পত্তি নিবিচাৰে, বিচাৰে মাত্ৰ আপোনজনৰ পৰা মৰম আৰু বিশ্বাস, বাকী তোৰ কথা। হ'ব দে, যাবি তই।
তো গাইজ এয়াই আছিল মনমোহনৰ আজি ফাৰ্ষ্ট পাৰ্ট, গতিকে আপোনালোকে চাইকেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ইয়াৰ ছেকেণ্ড পাৰ্ট অতি সোনকালে আমি এৰি আছোঁ, গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আজি আমাৰ হাতত আছে মুস্তাকৰ চি ব্ৰিজ ফেচ ৱাছ, এইটো আপোনালোকে ইউজ কৰিব পাৰে, বহুত ভাল প্ৰডাক্ট হয়। আৰু আমাৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰ পৰা পাৰ্চেছ কৰিব পাৰে। আৰু মই ঘঁহি বহুত ভাল পাইছোঁ, ইয়াত দেখিছে বগা হৈ আছোঁ একদম, এইমাত্ৰ ঘঁহি আহিছোঁ। বাই বাই।